নমস্কাৰ, পুনৰবাৰ মোৰ চেনেললৈ আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম। আজি মই আপোনালোকক বনাই দেখাম এগ কাৰী। একেবাৰে চিম্পল এটা এগ কাৰী আপোনালোকৰ আগত আজি মই বনাই দেখুৱাম। এগ কাৰী বনাবলৈ প্ৰথমে আমি আলু আৰু ডিমখিনি বইল কৰি ল'ব লাগিব। এয়া মই ডিমখিনি গেছত দিছোঁ আৰু আলুখিনি জুইতে বইল কৰি লৈছোঁ। এয়া লৈছোঁ মই পিঁয়াজ, বিলাহী, জলকীয়া আৰু আদা ৰচুন। এই গোটেইখিনি এতিয়া মই মিক্সিত ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। এয়া দেখিছে, মিক্সিত খুন্দি মই এটা পেষ্ট বনাই ল'লোঁ। আৰু মই নহৰু কেইফুটামান থৈ দিলোঁ মিক্সিত নিদিয়াকৈ। ইফালে এতিয়া কেৰাহীখন পাতি তেল গৰম কৰি দিলোঁ। এতিয়া ইয়াত প্ৰথমে আমি ডিমখিনি ফ্ৰাই কৰি ল'ব লাগিব। তাৰ কাৰণে ইয়াতে দিছোঁ নিমখ আৰু দিম হালধি। নিমখ আৰু হালধি দি ইয়াতে ডিমকেইটা প্ৰথম ফ্ৰাই কৰি ল'ম। এইটো সময়ত গেছৰ জুইটো একেবাৰে কমাই থ'ব, নহ'লে যিহেতু ইয়াত আমি নিমখ আৰু হালধি দিছোঁ, হালধিখিনি জ্বলি যাব পাৰে। হালধিখিনি জ্বলি গ'লে তেলখিনি একেবাৰে ক'লা হৈ থাকিব, গতিকে সেইকাৰণে জুইটো কমাই ৰাখিব। এতিয়া মই ইয়াতে ডিমকেইটা ফ্ৰাই কৰি ল'ম। ডিমকেইটা অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিলেই হৈ যাব। আৰু আপোনালোকে ডিমকেইটা ফ্ৰাই কৰোঁতে ডিমকেইটা অলপ অলপ ছাইডত কাটি দিব। অলপ অলপকৈ কাটি দিলেহে তেলখিনি ভিতৰলৈকে সোমাব আৰু ডিমকেইটা তেতিয়া ভালদৰে আপোনালোকে ফ্ৰাই কৰি ল'ব পাৰিব। এতিয়া মই গোটেইকেইটা ডিম দি দিছোঁ আৰু ডিমকেইটা ফ্ৰাই কৰি থাকিম। ডিমকেইটা লৰাই লৰাই ধুনীয়াকৈ ফ্ৰাই কৰি ল'ব লাগিব, নহ'লে এটা ছাইডেদি জ্বলি যাব পাৰে। গোটেইকেইটা ছাইড একে হ'বলৈ আমি ডিমকেইটা ধুনীয়াকৈ লৰাই লৰাই ফ্ৰাই কৰিব লাগিব। এয়া ডিমকেইটা ৰঙচুৱা হৈ আহিলেই, ৰঙচুৱা হোৱাৰ পিছত আমি ডিমকেইটা এতিয়া উঠাই থৈ দিম প্লেটত। আৰু এইখিনি তেলতে চব্জিখিনি বনাম, গতিকে এতিয়া ডিমকেইটা উঠাই লৈছোঁ। এতিয়া এইখিনি তেলতে প্ৰথম মই ৰচুন কেইফুটা দি ল'ম। ৰচুন কেইফুটা মাজত ফালি ইয়াত দি ল'লোঁ। এতিয়া ইয়াতে মই বিলাহী পেষ্টখিনিও দি দিম। এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ব লাগিব। প্ৰথম বিলাহীৰ পৰা যেতিয়া তেলখিনি বিৰিঙিও আহিব, তেতিয়া এইখিনি সিজিলে বুলি আমি গম পাই যাম। সেইকাৰণে এতিয়া এইখিনি লৰাই লৰাই ভাজি থাকিব লাগিব। যিহেতু মই এখন হাতেৰে মোবাইলটো ধৰি আছোঁ, সেইকাৰণে অলপ মোৰ লৰাওঁতে অসুবিধা হৈছে। আপোনালোকে চাগে দেখোঁতে গম পাইছেই। এখন হাতে মই মোবাইলটো ধৰি আছোঁ আৰু এখন হাতে বনাই আছোঁ, সেইকাৰণে ভিডিঅ'টো বহুত লৰচৰো হৈছে। এইখিনিতে মই ইয়াত তেজপাত দিম আৰু তেজপাতকেইখন মই প্ৰথম জুইত পুৰি লৈ পেলাই দিম, কাৰণ এইটো গোন্ধ মই খুব ভাল পাওঁ। যেতিয়া তেজপাতখিনি পুৰি লৈ পেলাই দিয়া হয়, এই গোন্ধটো মোৰ খুব ভাল লাগে। আপোনালোকে যদি বেয়া পায় নিদিলেও হ'ব, এনেই নৰ্মেলকৈও তেজপাতকেইখন দি দিব পাৰে কেঁচাকৈ, কিন্তু মই এনেকৈ পুৰি লৈ দিয়া তেজপাতৰ গোন্ধ খুব ভাল পাওঁ, সেইকাৰণে মই এনেকৈ দিওঁ। এতিয়া ইয়াতে মই শুকান মছলাখিনি দিম। প্ৰথমে ইয়াত দিম মই হালধি, আৰু ইয়াত বাকীখিনি মছলাও এতিয়া দিয়ে ল'ম। এয়া মই ইউজ কৰিছোঁ ছানৰাইজৰ চাহী গৰম মছলা। মই মছলাটো খুবেই ভাল পাওঁ, গোন্ধটো আৰু খুব ধুনীয়া হয় টেষ্টটো। আপোনালোকেও ব্যৱহাৰ কৰি চাবচোন, মই কিন্তু খুব ভাল পাইছোঁ। মই বহুত দিনৰ পৰা এইটোৱেই ইউজ কৰোঁ। মাংস বনাবলৈ হ'লেও, কিবা এটা চব্জি বনাবলৈ হ'লেও মোৰ খুব ভাল লাগে মছলাটোৰ গোন্ধ। ইয়াত দিছোঁ মই এভৰিডেৰ জিৰা মছলা। এইবোৰ চব সৰু সৰু 2 টকীয়া পেকেট হয়। আৰু দিম অলপ ৰেড চিলি পাউডাৰ। আৰু দিম সোৱাদ অনুসৰি নিমখ। এতিয়া এইখিনি ধুনীয়াকৈ মিহলি কৰি ল'ম। মছলাখিনি প্ৰায় সিজিলেই। এতিয়া ইয়াত অলপ ঢাকি দিম।
এয়া দেখিলে নহয় মছলাখিনিৰ পৰা কেনেকৈ তেল বিৰিঙি আহিছে। গেছটো আপোনালোকে একেবাৰে কমাই ৰাখিব, নহ'লে তলত লাগি ধৰিব পাৰে। মছলাখিনি প্ৰায় সিজি গ'ল। এতিয়া আমি ইয়াত বইল কৰি থোৱা আলুখিনি দি দিম। আলুখিনি মই অলপ পিটিকা কৰি ৰাখিছিলোঁ। এতিয়া ইয়াতে বইল কৰা আলুখিনি দি দিছোঁ আৰু আলুখিনিত ভালদৰে মছলাখিনি সানি ল'ম। এইখিনিতে আপোনালোকক এটা কথা কওঁ, মই যিহেতু নতুনকৈ ভিডিঅ' বনোৱা আৰম্ভ কৰিছোঁ, গতিকে মোৰ বহুতো ভুল ভ্ৰান্তি হ'ব পাৰে। তাৰ কাৰণে আপোনালোকে মোক শুধৰাই দেখাই দিব যাতে মই কেনেকৈ কৰিলে ভাল হয়। আৰু যদি পাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মই আৰু ভিডিঅ' বনাবলৈ উৎসাহিত হওঁ। আলুখিনিৰ লগত ভালদৰে মছলাখিনি মিহলাই দিব, ভালদৰে ভাঙি ভাঙি। এতিয়া ইয়াত দিম গৰম পানী। আপোনালোকক গ্ৰেভিটো যিমান লাগে সিমানটো পৰিমাণৰ পানী দি এতিয়া আপোনালোকে এইখিনি ঢাকি দিব পাৰিব। এয়া মই গৰম পানী দি ল'লোঁ। গৰম পানী দিলে সোনকালে সিজে, সেইকাৰণে যিহেতু বইল আলুৱেই হয়, সিজিয়ে আছে, সেইকাৰণে গৰম পানীখিনি দি দিছোঁ যাতে চব্জিখিনি সোনকালে হয়। আৰু এতিয়া ইয়াত আমি ঢাকন লগাই দিম। ঢাকন লগাই গেছৰ ফ্লেমটো এবাৰ বঢ়াই দিম। এয়া অলপ সময় চোৱাৰ পাছত ধুনীয়াকৈ উতল আহিলে এতিয়া ইয়াতে মই ফ্ৰাই কৰি থোৱা ডিমকেইটা দি দিব লাগিব। এয়া মই ফ্ৰাই কৰা ডিমকেইটা ইয়াতে দি দিছোঁ। ইয়াত আকৌ ঢাকন লগাই দিম। ঢাকন লগাই এতিয়া এইখিনি গেছটো কমাই অলপ টাইম থ'লেই হৈ যাব। এয়া মোৰ এগ কাৰী ৰেডি হৈ গ'ল। আপোনালোকেও এনেদৰে বনাই খাবচোন, খাই খুব ভাল লাগে। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰিব আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।